ৰমেন বৰুৱাৰ প্ৰত্যক্ষদৰ্শী ওলাল কি ক'লে সেই প্ৰত্যক্ষদৰ্শী লোকজনে। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ প্ৰতিবেদন। প্ৰতিবেদনটো সম্পূৰ্ণ শেষলৈকে চাব, তেতিয়া সম্পূৰ্ণ কাহিনীটো বুজি পাব। আৰু প্ৰতিবেদনটো আগবঢ়োৱাৰ আগতে আপোনালোকক ক'ব খুজিছোঁ, আপুনি যদি নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে প্ৰতিবেদনসমূহ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আহক তেনেহ'লে সেই লোকজনৰ মন্তব্যখিনি শুনো। আমি গমেই নাপাওঁ কোনোদিন কেতিয়া কাছাৰী বজাৰলৈ আহিছে, বজাৰ কৰিবলৈ উজান বজাৰতে বজাৰ কৰে, কেতিয়াবা বহিলে আইডিয়েল ফাৰ্মাচিত বহে, গণেশ মন্দিৰত বহে, কিন্তু এই ছাইডটো যে মানে তেখেত আহিছে এইটো অলপ আশ্চৰ্যজনক কথা, মানে কিয় আহিছে এইফালে সেইটোৱে অলপ আছে। হয় তাকে, হয় তাকে, এইটো আৰু তাতে ইয়াত আহি যে প্ৰেচাব কৰিছে বুলি কৈছে কথাটো, সেইটোও তেখেতৰ কাৰণে বহুত মানে ডাঙৰ কথা যে মানে তেখেত আহি পেলাই ইয়াত হেৰি কৰিছে, সেইটো অলপ আশ্চৰ্যজনক কথা। ৰমেন দাই কেতিয়াও আমি দেখা নাই, আমি সৰুৰ পৰাটো ৰমেন দাইক দেখিছোঁ আৰু, সদায় মানে এই সৰস্বতী ৰাজহাটোৰ নিচিনা বগা পায়জামা বগা পাঞ্জাবী একদম শান্ত শিষ্টভাৱে অহা যোৱা কৰে, খোজকাঢ়িয়ে অহা যোৱা কৰে। গতিকে সেইজন মানুহ আহি ইয়াত প্ৰেচাব কৰিব, মই কথাটো অকণমান মানে চিন্তা কৰিবলগীয়া কথা যে কিহৰ কাৰণে হৈছে, এটা আমলখিও বুটলি লৈছে। তেওঁ কেতিয়াও তেনেকুৱাবিলাক নকৰে, কাকো চিঞৰিও নামাতে ৰাস্তাত বা হেৰি নকৰে তেনেকুৱা। অঁ, গতিকে এই কথাবিলাক অকণমান সন্দেহজনক কথা। ভিজুৱেল আপোনালোকে চাইছে তেখেতে খোজ কৰা বুলিও ইতিমধ্যে কৈছে, তাকেতো এই তাকেতো কেনেকৈ এইটো ছাইডলৈকে আহিলে তেখেত, তেখেতো চিধা চিধি ঘৰৰ পৰা ওলাই গণেশ মন্দিৰত যায়, গণেশ মন্দিৰতে বহি থাকে। নৱগ্ৰহৰ বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহৰ পথটোত তেওঁ প্ৰায় মানে 7-8 বাৰমান কিবা কিবি বকি বকি মানে অহা যোৱা কৰিছে, খুব ডেৰ বজাত মোক খবৰ দিছে এগৰাকীয়ে, বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহৰ মন্দিৰৰ যিখিনি বাট সেইখিনি বাট মানে খুব ফাষ্ট তেওঁ বকি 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 অহা যোৱা কৰি আছে। কিমান সময়? আজি ডেৰ বজাত। এই তাতে তাৰে এগৰাকী মহিলাই দেখিছে আৰু তেখেতৰ যিসকল খবৰ দিছে নহয়, তেওঁ মানে যেতিয়া নিউজত পালে মানুহজন, তেওঁ ইমান ভালকে ৰমেন দাক চিনি নাপায়, যেতিয়া নিউজত পালে ন, নিউজত পোৱাৰ পিছত কৈছে অ' এইজন মানুহকেইটো মই দেখিছোঁ আজি বুকি বুকি গৈ আছে, গামোচা এখন আছে হাতত, বিষ্ণু মন্দিৰত লগ পাইছে। মোক ফোনত খবৰ দিছে আৰু, আপোনালোকে খবৰটো দি দিয়কচোন, আমি দেখিছোঁ তেওঁ ডেৰমান বজাত তেওঁ মানে বকি বকি খুব ফাষ্ট আৰু বকি বকি মানে অহা যোৱা কৰিছে। মোবাইল ফোন চুইচ অফ হৈ আছে, মানুহগৰাকীয়ে ফোন নাম্বাৰ নাজানে, নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছোঁ বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ সেই বাট যোৱা, দেই সেইখিনি আৰু, সেইখিনি খবৰ মোক তাৰমানে মোবাইলত দিছে এগৰাকী। আৰু ইতিমধ্যে আৰক্ষীয়ে মোবাইল লোকেশ্যন ট্ৰেক কৰিছে, গণেশ মন্দিৰৰ পিছফালে অকণমান ট্ৰেক এটা কৰিছে, তেওঁলোক গৈছে এতিয়া, আমি সেইখিনিলৈকে হাইকোৰ্টৰ ওচৰত আৰু এইখিনি জেগাতেই তেখেত থাকে সাধাৰণতে, গণেশ মন্দিৰত থাকে, বেছি দূৰলৈ তেখেত কেতিয়াও নাযায়। আৰু তেখেতে অকলে যায় নে কোনোবা অকলে গণেশ মন্দিৰতে থাকে বেছিভাগ সময়।